মানৱ চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছো। তো ৰাজ্য চৰকাৰৰ ফালৰ পৰা আত্মনিৰ্ভৰ অসম নামৰ যিখন আঁচনি ৰূপায়ণ কৰিবলৈ ওলাইছে, যি আঁচনিখনৰ জৰিয়তে ৰাজ্যৰ 1 লাখ নিবনুৱাৰ 2 লাখ, 3 লাখ আৰু 5 লাখ টকা পৰ্যন্ত চৰকাৰৰ ফালৰ পৰা অনুদান লাভ কৰিব। তো আঁচনিখনৰ বিষয়ে ইতিমধ্যে এটা মই ভিডিঅ'ত আপোনালোকক জনাইছো। তো সেই ভিডিঅ'টোত বহুতে প্ৰশ্ন কৰিছে যে আঁচনিখনত অন্তৰ্ভুক্ত হ'বলৈ গোট খুলিব লাগিব নেকি, আত্মসহায়ক গোট, সেলফ হেল্প গ্রুপ, এই ধৰণৰ গোট খুলিব লাগিব নেকি। তো সেই প্ৰশ্নটোৰ উত্তৰ আজিৰ ভিডিঅ'টোত আপোনালোকক জনাই দিম। তাৰ লগতে এই আঁচনিখনত আপোনালোকে 10,000 টকা এটা এক্সট্ৰাকৈ লাভ কৰিব পাৰিব আৰু সেই 10,000 টকা কেনেকৈ পাব সেয়াও মই আপোনালোকক জনাই দিম। তো এতিয়া কথাটো হ'ল আত্মনিৰ্ভৰ অসম নামৰ যিখন আঁচনি লঞ্চ হ'বলৈ গৈ আছে, আঁচনিখন এই মাহৰ 23 তাৰিখে অৰ্থাৎ ছেপ্টেম্বৰৰ 23 তাৰিখে লঞ্চ হ'ব বুলি ইতিমধ্যে জনোৱা হৈছে আৰু তেতিয়াই আঁচনিখনৰ ওপৰত ডিটেইলছ গাইডলাইন আহিব। তো গাইডলাইনত কি থাকে সেইখিনি মই আহিলে আপোনালোকক জনাই দিম। কিন্তু এই যিখন আঁচনি ৰূপায়ণ হ'বলৈ গৈ আছে, আঁচনিখনৰ জৰিয়তে 1 লাখ যুৱক যুৱতী ছিলেক্ট কৰা হ'ব আৰু তেওঁলোকৰ দক্ষতাৰ ওপৰত ভিত্তি কৰি কিছুমানে 2 লাখ টকা পাব, কিছুমানে 3 লাখ টকা পাব আৰু কিছুমানে 5 লাখ টকা চৰকাৰৰ ফালৰ পৰা লাভ কৰিব। তো এই যিখন আঁচনি, এই আঁচনি ইয়াৰ পূৰ্বে চৰকাৰে স্বয়ং আঁচনি বুলি এখন আঁচনি ৰূপায়ণ কৰিছিল, যিখন আঁচনিত 30,000 টকা প্ৰদান কৰা হৈছিল আৰু সেই 30,000 টকা যেতিয়া লাভ কৰিছিল তেতিয়া এটা গোটক প্ৰদান কৰা হৈছিল, এটা ছেল্ফ হেল্প গ্ৰুপ বা সেই ধৰণৰ আত্মসহায়ক গোট এটা প্ৰত্যেকজন সদস্যকে চৰকাৰে 30,000 টকা প্ৰদান কৰিছিল। আৰু সেই আঁচনিখনৰ লগত ৰিলেট কৰি বহুতে কুৱেশ্যন কৰি আছে যে এই আত্মনিৰ্ভৰ অসম আঁচনিখনতো গোট খুলিব লাগিব নেকি বা গোটত থকা যুৱক যুৱতীসকলেহে এই পইচাটো পাব নেকি। তো ইয়াৰ উত্তৰটো আপোনালোকক মই ক্লিয়াৰিফাই কৰি দিছোঁ যে আত্মনিৰ্ভৰ অসম আঁচনিৰ বাবে কোনো ধৰণৰ গোটৰ প্ৰয়োজন নহয়, কোনো ধৰণৰ গোটত আপোনালোক থাকিব নালাগে। এইখন কমপ্লিটলি ইণ্ডিভিজুৱেল হ'ব, আপোনালোকে ইণ্ডিভিজুৱেলি এপ্লাই কৰিব লাগিব আৰু তাৰ পৰাই চৰকাৰে আপোনালোকৰ দক্ষতা আৰু যোগ্যতাৰ ভিত্তিত ছিলেকশ্যন কৰিব। তো এই কথাটো ক্লিয়াৰ কৰিছোঁ যে কোনো ধৰণৰ আত্মসহায়ক গোট, ছেল্ফ হেল্প গোটৰ সদস্য নহ'লেও আপোনালোকে আঁচনিখনৰ এই যে আৰ্থিক অনুদান তাৰ সুবিধা ল'ব পাৰিব। এতিয়া ছেকেণ্ড কথাটো হ'ল যে আঁচনিখনত আপোনালোক যদি ছিলেক্ট হয় তেন্তে চৰকাৰৰ ফালৰ পৰা এটা 1 মাহৰ ট্ৰেইনিং প্ৰদান কৰিব। যিহেতু এই আঁচনিখনৰ উদ্দেশ্য হৈছে যে আত্মনিৰ্ভৰশীল অসম অৰ্থাৎ নিবনুৱা যিসকল যুৱক যুৱতী আছে তেওঁলোকে যাতে নিয়োগৰ পথলৈ আহিব পাৰে, তেওঁলোকে যাতে আত্মনিৰ্ভৰশীল হ'বলৈ কিবা এটা কাম কৰিব পাৰে, তো যাৰ যি দক্ষতা আছে সেই ভিত্তিত চৰকাৰৰ ফালৰ পৰা 1 মাহৰ এটা ট্ৰেইনিং দিব আৰু সেই ট্ৰেইনিংটোৰ জৰিয়তে আপোনালোকে নিজৰ বিজনেচটো গ্ৰ' কৰিব পাৰিব। আপোনালোকক একাউণ্টেঞ্চিৰ ওপৰত একাউণ্ট কেনেকৈ মেইনটেইন কৰিব বা বিজনেচ এটা কমপ্লিট মেনেজমেণ্টৰ ওপৰত আপোনালোকক 1 মাহৰ এটা ট্ৰেইনিং দিব আৰু সেই ট্ৰেইনিংটোৰ বিনিময়ত আপোনালোকক 10,000 টকা প্ৰদান কৰিব। তো চৰকাৰৰ যিটো আঁচনিৰ ধন সেই ধনটোতো পাবই, তাৰ লগতে এক্সট্ৰাকৈ এই ট্ৰেইনিঙৰ বাবদ 10,000 টকা আপোনালোকে লাভ কৰিব পাৰিব। গতিকে আপোনালোকে কি ব্যৱসায় কৰিব তাৰ প্ৰজেক্টটো আপোনালোকে প্ৰিপেৰেশ্যন কৰিবলৈ আৰম্ভ কৰক। কি ব্যৱসায় দেখুৱাই আপোনালোকে এই যি অনুদান তাৰ বাবে পঞ্জীয়ন কৰিব বা এপ্লাই কৰিব সেইটো আপোনালোকে এতিয়া সাজু কৰক, কাৰণ আপোনালোকে এটা বিজনেছ মডেল ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত দাখিল কৰিব লাগিব আৰু সেই বিজনেছ মডেলটোৰ ওপৰত, প্ৰজেক্টটোৰ ওপৰত ভিত্তি কৰিহে আপোনালোকক এই অনুদানখিনি 2 লাখ টকা পাবনে, 3 লাখ টকা পাবনে, 5 লাখ টকা পাব সেইটো নিৰ্ভৰ কৰিব। গতিকে আপোনালোকে প্ৰজেক্টটো ৰেডি কৰক আৰু তাৰ ওপৰত যদি কিবা সহায় লাগে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব, মই আপোনালোকক হেল্প কৰিবলৈ ট্ৰাই কৰিম। তো এই ভিডিঅ'টোত ইমানখিনিয়ে, যদি ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবলৈ নাপাহৰিব।